নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিডডে 18 ত আমি আৰম্ভণিতে জনাও দুলিয়াজানৰ এটা সাঞ্চল্যকৰ খবৰ দুলিয়াজানত ছাত্ৰী অপহৰণৰ এক সাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে সেইন্ট জেভিয়ার্স বিদ্যালয়ৰ সন্মুখত এই ঘটনা দুখন বিলাখী বাহনত আহিছিল 4-5 জনীয়া দুৰ্বৃত্তৰ এটা দল মুখত কাপোৰ বান্ধি আহিছিল অপহৰণকাৰী যুৱক যুৱতীৰ দলটো অৱশ্যে এই অপহৰণত ব্যৰ্থ হয় দুৰ্বৃত্তৰ দল অপহৰণত ব্যৰ্থ হৈ ছাত্ৰীগৰাকীক প্ৰহাৰ কৰে আহত ছাত্ৰীগৰাকীক হাস্পতালত বৰ্তমান ভৰ্তি কৰোৱা হৈছে এই ঘটনাক কেন্দ্ৰ কৰি দুলিয়াজানত তীব্ৰ সাঞ্চল্য বৰ্তমান অব্যাহত আছে কি কাৰণত দুৰ্বৃত্তৰ ছাত্ৰীগৰাকীক অপহৰণৰ চেষ্টা চলালে তাকে লৈ ৰহস্যৰ সৃষ্টি হৈছে তীব্ৰ সাঞ্চল্যৰ সেইন্ট জেভিয়ার্ছ বিদ্যালয়ৰ সন্মুখত ঘটিল এই ঘটনা দুখন বিলাসী বাহনত আহিছিল 4-5 জনীয়া দুৰ্বৃত্তৰ দল মুখত কলা কাপোৰ বান্ধি আহিছিল আৰু এই দুৰ্বৃত্তৰ দলটোত যুৱতীও আছিল অপহৰণত ব্যৰ্থ হয় দুৰ্বৃত্তৰ দলটো আৰু অপহৰণত ব্যৰ্থ হোৱাৰ পাছতে এই ছাত্ৰীগৰাকীক প্ৰহাৰ কৰে আহত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰি বৰ্তমান হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আৰু এই ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক উৎপল চলিহাৰ সৈতে উৎপল সবিশেষ খবৰ কি আছে আপোনাৰ হাতত কি কাৰণত ছাত্ৰীগৰাকীক অপহৰণ কৰিবলৈ চেষ্টা কৰা হ'ল এই সন্দৰ্ভত কিবা তথ্য জানিব পৰা হৈছে নেকি কোন সেই অপহৰণকাৰীৰ কিবা সম্ভেদ এই মুহূৰ্তত লাভ কৰা হৈছে নেকি ছাত্ৰীগৰাকীৰ বৰ্তমান অৱস্থা কেনেকুৱা আসলে এটা কথা কব লাগিব আজি পুৱা দুলিয়াজান আসলে দুলিয়াজান চহৰ আসলে মাছমজিয়া বুলি কব লাগিব দুলিয়াজান চহৰ মাছমজিয়াত চাঞ্চল্য ঘটনা সংঘটিত হয় দুলিয়াজানৰ যি সেইন্ট জেভিয়াৰ্ছ যি উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে বিদ্যালয়গৰাকী এগৰাকী ছাত্ৰী যেতিয়া বিদ্যালয়লৈ আপোনাৰ গৈ আছিল গৈ থকা সময়তে দুখন আসলে বিলাসী বাহনত আসলে দুৰ্বৃত্ত দল আহিছিল আৰু য'ত কেইগৰাকী যুৱতী আছিল বুলি ইতিমধ্যে প্ৰত্যক্ষদৰ্শীয়ে আমাক জানিবলৈ দিছে আৰু সেই যুৱক যুৱতীৰ দলটোৱে আচলতে যি কিশোৰীগৰাকী আচলতে কিশোৰীগৰাকী অপহৰণ কৰিবলৈ চেষ্টা কৰে কিন্তু সেই অপহৰণ কৰিবলৈ যোৱা সময়ত আচলতে সমগ্ৰ তেওঁলোকৰ যি প্ৰক্ৰিয়া আচলতে ব্যৰ্থ হয় আৰু সেই সময়তে তাৰ পিছতে কিন্তু যি কিশোৰীগৰাকী আচলতে কিশোৰীগৰাকী আচলতে মাৰপিট কৰে সেই যি মাৰপিট কৰাৰ সময়ত তেওঁ কিশোৰীগৰাকী আচলতে কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হয় বৰ্তমান কিশোৰীগৰাকী ডিব্ৰু দুলিয়াজানৰ যি অইলৰ যি চিকিৎসালয় আছে অইলৰ চিকিৎসাধীন কৰি থকা হৈছে আৰু এটা কথা ক'ব লাগিব ইতিমধ্যে দুলিয়াজান আৰক্ষী আচলতে তীব্ৰ অভিযান আৰম্ভ কৰিছে আচলতে অপহৰণকাৰী দলটো বিচাৰি ইতিমধ্যে CCTV আচলতে কেমেৰা আচলতে ফুটেজ আচলতে পৰীক্ষা কৰি থকা হৈছে আৰু তেনেদৰে আচলতে আৰক্ষীয়ে যি অভিযান ইতিমধ্যে অব্যাহত ৰাখিছে জয়ন্ত কিশোৰী ছাত্ৰীগৰাকীৰ অভিভাৱকৰ সৈতে বাৰ্তালাপ হৈছে আপোনাৰ কাৰোবাক খণ্ডে প্ৰকাশ কৰিছে সমগ্ৰ ঘটনাৰ আঁৰত কিয় টাৰ্গেট কৰি লোৱা হ'ল এই ছাত্ৰীগৰাকীক হয় আচলতে এটা কথা ক'ব লাগিব আচলতে যিহেতু অইল অধিকৃত এই অধীনত আচলতে সেই অঞ্চল পৰে আৰু সমগ্ৰ প্ৰক্ৰিয়াটো দুলিয়াজান আৰক্ষীৰ লগতে যি অইলৰ যি নিৰাপত্তা আছে নিৰাপত্তাৰক্ষী আচলতে যি বিভাগ আছে বিভাগে আচলতে বস্তু সম্পূৰ্ণ বস্তুটো চোৱা চিতা কৰে আৰু তাৰপিছতে যি অইলৰ যি নিৰাপত্তাৰক্ষী আচলতে অইলৰ নিৰাপত্তাৰক্ষী আচলতে ইতিমধ্যে তেওঁলোকক সোধা পোছা তেওঁলোকক অব্যাহত ৰাখিছে আৰু এই সোধা পোছা অন্তৰ পিছতে আমি এই সমগ্ৰ আচলতে ঘটনাটো আচলতে কোন জড়িত হৈ আছে বা কাক কিবা মানে পৰিয়ালৰ লোকে সন্দেহ কৰিছে সমগ্ৰ কথাটো জানিব পাৰিম জয়ন্ত ধন্যবাদ জ্ঞাপন কৰিছো উৎপল এই মুহূৰ্তত আপোনাক আৰু আৰক্ষীয়ে এই মুহূৰ্তত কোনো কথা সদৰি কৰা নাই এই ঘটনাৰ আঁৰত কোন জড়িত থাকিব পাৰে তাকে লৈ বহু প্ৰশ্নৰ উদয় হৈছে এইখিনি মুহূৰ্তত আৰু সেইন্ট জেভিয়াৰ্ছ মাজমজিয়াত থকা এখন বিদ্যালয় মাজমজিয়াত থকা এই বিদ্যালয়খনত কেনেদৰে এগৰাকী ছাত্ৰীক টাৰ্গেট কৰি ল'লে দুৰ্বৃত্তৰ দলে তাকে লৈ এই মুহূৰ্তত প্ৰশ্নৰ উত্থাপন হৈছে আৰু ছাত্ৰীগৰাকীক অপহৰণ কৰাত ব্যৰ্থ হয় আৰু তাৰপিছতেই দুৰ্বৃত্তৰ দলটো য'ত আছিল যুৱতীও ছাত্ৰীগৰাকীক প্ৰহাৰ কৰে মাৰপিট কৰে আহত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰি বৰ্তমান হাস্পতালত ভৰ্তি কৰোৱা হৈছে এই ঘটনাক কেন্দ্ৰ কৰি আৰক্ষীৰ তদন্ত বৰ্তমান অব্যাহত আছে পঞ্জাৱৰ জনপ্ৰিয় গায়ক শুভদীপ সিদ্ধু মুছেৱালাক হত্যা অচিনাক্ত ঘাতকৰ গুলীত নিহত হ'ল কণ্ঠশিল্পীগৰাকী আৰু এইগৰাকী কংগ্ৰেছ নেতা কাৰণ পঞ্জাৱৰ বিগত নিৰ্বাচনত তেওঁ কংগ্ৰেছৰ পৰা তেওঁ প্ৰাৰ্থিত্ব লাভ কৰি নিৰ্বাচনত অৱতীৰ্ণ হৈছিল পঞ্জাৱৰ মানসাৰ জৱাহৰ গাঁৱৰ সমীপত দেওবাৰে আততায়ীয়ে গুলীয়াই হত্যা কৰে মুছেৱালাক আহত মুছেৱালাক সংকটজনক অৱস্থাত মানসা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসাধীন অৱস্থাতে মৃত্যুবৰণ কৰে এই ঘটনাত আন দুজন লোকো আহত হৈছে
পঞ্জাব আৰক্ষীয়ে মুছেৱালাকে ধৰি 424 গৰাকী লোকৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰাৰ এদিন পাছতেই এই ঘটনা সংঘটিত হৈছে। তথ্য অনুসৰি মুছেৱালাই কেইবাদিন ধৰি ভাবুকি লাভ কৰি আহিছিল। এনে অৱস্থাত তেওঁৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰা বিষয়টোক লৈ তীব্ৰ বিতৰ্কৰ সূত্ৰপাত হৈছে পঞ্জাবত। শুভদেৱ সিং সিদ্ধু তেওঁৰ অনুৰাগীসকলৰ মাজত সিদ্ধু মুছেৱালা নামেৰে জনপ্ৰিয় আছিল। তেওঁৰ দুই বন্ধুৰ সৈতে মঞ্চলৈ গৈ থকাৰ সময়তে সংঘটিত হয় এই আক্ৰমণ। শেহতীয়া পঞ্জাব বিধানসভা নিৰ্বাচনত সিদ্ধু মুছেৱালাই কংগ্ৰেছ দলৰ হৈ মঞ্চৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে। 400+ শিল্পীৰ নিৰাপত্তা প্ৰত্যাহাৰ কৰা হৈছিল আৰু এদিন পাছতে এই ঘটনা সংঘটিত হ'ল আৰু তাকে লৈ এই মুহূৰ্তত বহু প্ৰশ্নৰ উদয় হৈছে। আনহাতে বিভিন্ন তথ্যৰ পৰা জানিব পৰা অনুসৰি এইগৰাকী শিল্পী তথা কংগ্ৰেছ নেতাক বিভিন্ন সময়ত দুৰ্বৃত্তই ভাবুকি প্ৰদান কৰি আহিছে আৰু তেনে সময়তে হঠাৎ শিল্পীগৰাকীৰ পৰা তথা কংগ্ৰেছ নেতাগৰাকীৰ পৰা নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰাৰ পিছতেই এদিন পিছতেই দুৰ্বৃত্তৰ তথা ঘাতকৰ বলি হ'বলগীয়া হ'ল মুছেৱালা। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ পঞ্জাৱ বৰ্তমানেও তোলপাৰ লাগি আছে। আৰু ইয়াৰ প্ৰতিবাদ কল্পে আজি ৰাজপথলৈ ওলাই আহিছে, ন্যায় বিচাৰিছে। পঞ্জাৱৰ জনতাৰ নিৰাপত্তা প্ৰদানৰ দাবীত হাতে হাতে প্লে কাৰ্ড লৈ জনতা ৰাজপথলৈ ওলাই আহি সাব্যস্ত কৰিছে প্ৰতিবাদ। এইখিনি মুহূৰ্তত আমি পোনপটীয়া দৃশ্য আগবঢ়াইছোঁ। এগৰাকী জনপ্ৰিয় শিল্পী তথা কংগ্ৰেছ নেতাক দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিলে আৰু এই ঘটনাৰ পাছতে প্ৰতিবাদমুখৰ হৈ পৰিছে জনতা। ৰাজপথলৈ ওলাই আহিছে, জনতাৰ সুৰক্ষা নিশ্চিত কৰাৰ দাবীত এনেদৰে হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আজিৰ দিনটোত। যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছে কিয়নো PSO প্ৰত্যাহাৰ কৰা হৈছে। শিল্পীসকলৰ পৰা PSO প্ৰত্যাহাৰ কৰাৰ এটা নিৰ্দেশনা দিয়া হয় আৰু আৰক্ষীৰ এই নিৰ্দেশনাৰ পাছতে মাত্ৰ এটা দিনৰ পিছতে এগৰাকী শিল্পীক হত্যা কৰা হ'ল। তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই মুহূৰ্তত। আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ, এইখন বাহনতে মহিন্দ্ৰা থাৰ চলাই আহিছিল মুছেৱালাই, লগত আছিল দুই সতীৰ্থ আৰু দুই সতীৰ্থ ইতিমধ্যে আঘাতপ্ৰাপ্ত হোৱা বুলি জানিব পৰা হৈছে। দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিলে জনপ্ৰিয় শিল্পীগৰাকীক। সিদ্ধু মুছেৱালাৰ নামে জনপ্ৰিয় আছিল তেওঁৰ অনুৰাগীসকলৰ মাজত। সংকটজনক অৱস্থাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও ইতিমধ্যে মৃত্যুক আঁকোৱালি লয় শিল্পীগৰাকীয়ে। বিগত পঞ্জাব বিধানসভা নিৰ্বাচনত মানসাৰ পৰা কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু এই শিল্পীগৰাকীৰ মৃত্যুৰ পাছতে এতিয়া সৰব হৈ উঠিছে কংগ্ৰেছ নেতাগৰাকীৰ মৃত্যুৰ পিছতে। কংগ্ৰেছেও এই মুহূৰ্তত ৰাজপথলৈ ওলাই আহিছে, ন্যায় বিচাৰি ৰাজপথত সাব্যস্ত কৰিছে প্ৰতিবাদ। হাতে হাতে প্লে কাৰ্ড লৈ ৰাজপথত আজি এই সমদলৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছৰ লগতে পঞ্জাৱৰ জনতা। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, ঢিঙত বিদ্যালয়ত অগ্নিসংযোগ। দুৰ্বৃত্তৰ জাৰামাৰী চৰ দেৱকান্ত বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অগ্নিসংযোগ কৰিলে দুৰ্বৃত্তই আৰু কাৰ্যালয়ৰ বহু নথি পত্ৰ জুইত ভস্মীভূত বুলি এই মুহূৰ্তত জানিব পৰা হৈছে। ঢিঙৰ বিদ্যালয়ত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই। জাৰামাৰী চৰ দেৱকান্ত বৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই আৰু এই অগ্নিসংযোগ কৰাৰ ফলত বিদ্যালয়খনৰ কাৰ্যালয়ৰ বহু নথি পত্ৰ জুইত জাহ যোৱা এই মুহূৰ্তত দৃশ্য আমি দেখুৱাইছোঁ আৰু ইয়াকে কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। কোন দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰিলে তাৰ কোনো সম্ভেদ এই মুহূৰ্তত লাভ কৰা হোৱা নাই। অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে।
এয়া হৈছে জৰামাৰি সৰ দেৱকান্ত বৰুৱা উচ্চ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য যত কাৰ্যালয়ৰ বহু নথিপত্ৰ ইতিমধ্যে জুইত জাগ হৈছে দুৰ্বৃত্তই অগ্নিসংযোগ কৰিছে বিদ্যালয়খনত নেপালত হুকাবহ বিমান দুৰ্ঘটনাত এই পৰ্যন্ত 14 জন লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সোমবাৰে পুৱাই মুষ্টাং জিলাৰ সানসুৱেৰত বিমানখনত ধ্বংসাৱশেষ উদ্ধাৰ কৰে নেপালৰ সেনাই পুৱাই অভিযান আৰম্ভ কৰি ঘটনাস্থলীত উপস্থিত হয় নেপালৰ সেনা এই পৰ্যন্ত 14 যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যদিও ইয়াৰে একাংশৰ পৰিচয় এতিয়া উদ্ধাৰ কৰিব পৰা হোৱা নাই ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে কাঠমাণ্ডুলৈ নিয়া হৈছে মৃতদেহকেইটা দেওবাৰে পুৱা 9:55 নেপালৰ পোখৰাৰ পৰা জমচুমলৈ উৰা মাৰিছিল তাৰা এয়াৰলাইনছৰ বিমানখন চাৰি ভাৰতীয় নাগৰিকসহ মুঠ 22 জন যাত্ৰী আছিল বিমানখনত উৰণৰ 15 মিনিট পিছতে নিয়ন্ত্ৰণ কক্ষৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল বিমানখনৰ কি কাৰণত বিমানখন ভূপতিত হ'ল দুৰ্ঘটনাত পতিত হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই 22 গৰাকী যাত্ৰী আছিল বিমানখনত ইয়াৰে 4 গৰাকী ভাৰতীয় নাগৰিক আছিল আৰু 22 গৰাকী যাত্ৰীৰে মৃত্যু হোৱা বুলি ইতিমধ্যে আশংকা কৰা হৈছে 14 গৰাকী যাত্ৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে ইয়াৰে অধিকাংশৰে মৃতদেহৰ পৰিচয় এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই বটদ্রবা কাণ্ডৰ মূল খলনায়কৰ মৃত্যু নিশা দুৰ্ঘটনাত মৃত্যু হ'ল মূল খলনায়ক আছিকুল ইছলামৰ আৰক্ষীৰ চলন্ত বাহনৰ পৰা জাপ দি পলায়নৰ চেষ্টা কৰাৰ সময়তে পিছফালৰ পৰা আহি থকা আৰক্ষীৰ আন এখন বাহনৰ খুন্দাত নিহত হ'ল মূল অভিযুক্ত আছিকুল আৰক্ষীয়ে ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱাইছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে আছিকুলক জুৰিয়াৰ ঘৰত অভিযান চলাই উভতি অহাৰ সময়তেই এই ঘটনা সংঘটিত হয় এই দুৰ্ঘটনাত নগাঁও আৰক্ষীৰ 4 জন জোৱান আহত হোৱাৰ কথাও সদৰি কৰে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে আছিকুলৰ ঘৰত অভিযান চলাই আৰক্ষীয়ে 2টা পিষ্টলৰ লগতে 7 জাই সক্ৰিয় গুলি উদ্ধাৰ কৰিছে বটদ্ৰবা থানা আক্ৰমণৰ উচতনি দিয়াৰ সময়ত পৰিধান কৰা ৰঙা টি চাৰ্টো উদ্ধাৰ কৰে আৰক্ষীয়ে দেওবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মূল অভিযুক্ত আছিকুল ইছলামক এতিয়া পলাতক আন কেইবাটাও অভিযুক্ত মজিদা খাতুন নামৰ যিগৰাকী মহিলাই অগ্নিসংযোগ কৰিছিল সেইগৰাকী মহিলা বৰ্তমানেও পলাতক হৈ আছে আনহাতে পলাতক হৈ থকা আন অভিযুক্তসকলৰ সন্ধানত অভিযান তীব্ৰতৰ কৰি তুলিছে আৰক্ষীয়ে ৰঙা টি চাৰ্ট পৰিহিত এজনে হৈছে আছিকুল বটদ্ৰবা থানাত অগ্নিসংযোগ কৰাৰ উচতনি দিছিল আছিকুলে আৰু সেই আছিকুলক দেওবাৰৰ দিনটোত গ্ৰেপ্তাৰ কৰা হৈছিল নিশা 11 বজাত আছিকুলৰ বাসগৃহলৈ লৈ যোৱা হৈছিল অভিযান চলাবৰ বাবে লুকুৱাই থোৱা অস্ত্ৰভাণ্ডাৰ উদ্ধাৰ কৰিবলৈ গৈছিল আৰু তেনে সময়তেই উভতি অহাৰ পথত আছিকুলে আৰক্ষীৰ চলন্ত বাহনৰ পৰা জাপ দিছিল আৰু পিছে পিছে আহি থকা আৰক্ষীৰ আন এখন বাহনৰ খুন্দাত নিহত হ'ল বটদ্ৰবা কাণ্ডৰ মূল খলনায়ক আছিকুল ইছলাম উচ্চতৰ মাধ্যমিকত অধ্যয়নৰত আছিকুল ইছলামৰ মৃত্যুত আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে পৰিয়ালে ইতিমধ্যেই দুৰ্ঘটনাত নিহত হয় আছিকুল ইছলাম আৰু আছিকুল ইছলামৰ মৃত্যুৰ পাছতে ক্ষোভ প্ৰকাশ কৰিছে আছিকুলৰ পৰিয়ালে বড় হায়ার সেকেন্ডারি ফাইনাল দিছিল হায়ার সেকেন্ডারি ফাইনাল দিছিল কালি আরক্ষী কিমান সময় আহিছিলে রাতি আহিছিলে তারপর ইফালে আছিকুলৰ ঘৰত আৰক্ষীয়ে অভিযান চলাবলৈ যোৱাৰ পূৰ্বে নিউজ18ৰ কেমেৰাত বন্দী হৈছে দৃশ্য কেৱলমাত্ৰ নিউজ18ৰ কেমেৰাত বন্দী হৈছিল আছিকুলক আৰক্ষীয়ে লৈ যোৱাৰ ভিডিঅ' মৃত্যুৰ পূৰ্বে আছিকুলক এনেদৰেই সোণাইবেৰালৈ ৰাওনা হৈছিল নগাঁও আৰক্ষীৰ দল উদ্ধাৰ হৈছিল পিষ্টল আৰু গুলী উভতি অহাৰ পথতে ৰাইৰঙীয়া দুৰ্ঘটনাত মৃত্যু হয় আছিকুল ইছলামৰ আৰু আছিকুলক অভিযান চলাবলৈ লৈ যোৱাৰ সময়ৰ দৃশ্য বন্দী হ'ল কেৱলমাত্ৰ নিউজ18ৰ কেমেৰাত আছিকুল ইছলামক আমি কালি কৰায়ত্ব কৰিছিলোঁ তাৰপিছত তেওঁক
তাক ইন্টারোগেশন করার পিছত তেও এডমিট করেছে যে তেও ঘরত আর্মস আছে আর আমি বিশেষকে বিচারি আসলো যে সেই ভিডিও বিলকত উলাই আসলে রঙা টি শার্ট একটা পিঁধি পেলে মানুষ গুছটাই আসলে সো আমি তার ঘর রঙা টি শার্ট আর আর্মসকিটা বিচারি আমার টিম গল তার ঘর আর্মসকিটা পালে একটা 7.62mm পিস্তল একটা 0.22 পিস্তল আর অ্যামিউনিশনটো আগল সাতটা গুলি পাওয়া গেছে আর রেড টি শার্টও আমি পালো তাতে আসলে ঘরতে আর তাক সেইখিনি সিজ করার পিছত তেওঁক লৈ আনা হয়েছিল লৈ আনোতে যোনখন গাড়ীত বহি আছিলে লৈ আনোতে রাইডিং ইয়াত তেওঁ গাড়ীৰ পৰা পলাবলৈ চেষ্টা করে তলত পৰিলে পিছফালৰ যোনটো গাড়ী আছিলে সেইটো খুন্দা লাগি পেলাই তেওঁ আহত হয় আহত হওয়ার লগে লগে আমি হস্পিটেলত লৈ আহিলোঁ হস্পিটেলত ডক্টৰে কলে তেওঁ ঢুকাইছে আৰক্ষী গাড়ী আছিলে আমাৰ তিনিজন পুলিচ এজন এছ আই আৰু এজন ড্ৰাইভাৰ কনষ্টেবল যোনে গাড়ী চলাই আছিলে আৰু এজন হোমগাৰ্ড ইঞ্জিয়ৰ হৈছে এই মুহূৰ্তলৈকে বটদ্ৰৱা কাণ্ডৰ লগত জড়িত কিমান জনক বাইদেউ গ্ৰেপ্তাৰ হ'ল আমি পাইছো আৰু তেওঁৰ মোবাইল ফোনটো আমি সিজ কৰিছো তাৰ পৰা আমি আৰু টেকনিকেল এনালাইসিস কৰি তাৰ পৰা কি কি ওলাই কাক ফোন কৰিছিলে কোনে তেওঁক এইবোৰ কৰিবলৈ তেওঁক যদি কোনোবাই ইনফ্লুয়েঞ্চ কৰিছিলে আমি সেইখিনি পাই যাম তাৰ পৰা ঠিক আছে আমি গোটেইখিনি মানুহ অতি সোনকালে আমাৰ কবলত হ'ব হয় যিজন আশিকুল ইসলাম ইতিমধ্যে নিহত হৈছে তেওঁ ডকাইতিয়া বা আন আন কি ধৰণৰ চক আমাৰ যেতিয়া আমি তেওঁলোকে এই যিটো অৰিজিনেল যিজন মানুহ ঢুকাইছিলে যিটো মানুহ ঢুকাইছিলে যিটো ফেমিলি মানুহ আগতে আমি এৰেষ্ট কৰিছিলোঁ যিজন মানুহ ঢুকাইছিলে তেওঁলোকে থানা জ্বলাবৰ কাৰণে হয়তো এইবিলাক মানুহ হায়াৰ কৰিব পাৰে আনিবৰ কাৰণে গতিকে এইটোতো প্লেন কৰি কৰিছে গতিকে তাৰ ঘৰত এতিয়া অস্ত্ৰ ওলোৱাটো একো অস্বাভাৱিক নহয় আৰু আশিকুল ইছলামৰ মৃত্যুৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক আমিনুল ইছলামে আমি আগবঢ়াইছোঁ আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া এই ঘটনাটো ৰহস্যজনক আৰু সন্দেহজনক এই কথাটো আমি দেখা পাইছোঁ শিৱসাগৰৰ যিজন কলা গুণ্ডা নামৰ যিজন লোক নিহত হৈছিল একেটা ষ্টাইলতে তেওঁৰ মৃত্যু ঘটিল এই বিষয়টো প্ৰথম কথাটো হ'ল যে তেওঁ যদি গাড়ীৰ পৰা জঁপিয়াই পলাব লৈছিল নিশ্চয় আৰক্ষীৰ বাহনৰ আগে আগে তেওঁ দৌৰি যাব নেকি বা পথাৰৰ ফালে গৈছিল নেকি আৰক্ষীৰ গাড়ীৰ সন্মুখত কেনেকৈ পৰিল এই কথাবিলাক ৰহস্যজনক আৰু দ্বিতীয় কথাটো হ'ল যে এইটো যিটো এনকাউণ্টাৰৰ ঘটনাবিলাক ধাৰাবাহিক চলি আছে অসমত এইটো বিগত এক বছৰৰ পৰা আমি দেখা পাইছোঁ যে আগতে আৰক্ষীৰ জিম্মাৰ পৰা এনেকৈ তদন্তৰ সময়ত এনেকুৱা অপৰাধী পলাই যোৱা আমি ঘটনা শুনাই নাই বছৰটোত এবাৰো ঘটনা শুনা নাই এক বছৰৰ পৰাই সকলো আছামী পলাবলৈ ধৰিলে আৰু এনকাউণ্টাৰবিলাক হ'ব ধৰিলে এইজন আশিকুল ইছলামক মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে বটদ্ৰৱা কাণ্ডত তেনেহ'লে আমি ভাবোঁ যে এই বিষয়টো উচ্চ ন্যায়ালয়ৰ এগৰাকী জাষ্টিচৰ দ্বাৰা ন্যায়িক তদন্ত দিব লাগে বৰপেটাৰ বহৰী সত্ৰত মহাপুৰুষ হৰিদেৱৰ তিৰুভাৱ তিথি মহোৎসৱ গোন্ধ মহোৎসৱত হাজাৰ হাজাৰ বন্তি প্ৰজ্বলনেৰে গুৰুজনালৈ জনালে ভক্তি ভক্তসকলে উজাগৰে থাকি উৰে নিশা বন্তিত আগবঢ়ালে তেল কলিতা ভক্তসকলে জ্বলোৱা হাজাৰ হাজাৰ বন্তিৰ মায়াময় পোহৰত উজ্বলি উঠিল বহৰী সত্ৰ চৌহদ গোৱালপাৰাৰ ভালুকডুবিত আম আদমী পাৰ্টীৰ জিলা কাৰ্যালয় উদ্বোধন কাৰ্যালয়টো আনুষ্ঠানিকভাৱে মুকলি কৰে আম আদমী পাৰ্টীৰ ৰাজ্যিক কমিটিৰ সদস্যক্ৰমে শ্যামা প্ৰতা ৰয় কল্পনা ভট্টাচাৰ্য আৰু সৌমিক সেনগুপ্তাই সভাত ৰাইজৰ দল কংগ্ৰেছ আৰু এ আই ডি এফ দলৰ পৰা শতাধিক লোকে আম আদমী পাৰ্টীত যোগদান কৰে গোসাইগাঁৱৰ আনন্দপুৰত হিন্দু খ্ৰীষ্টিয়ান ধৰ্মৰ লোকৰ মাজত ভাতৃত্ববোধৰ নিদৰ্শন খ্ৰীষ্টিয়ান ধৰ্মৰ লোকৰ বাবে গীৰ্জা নিৰ্মাণৰ দায়িত্ব ল'লে হিন্দু ধৰ্মৰ এগৰাকী লোকে তামাৰহাটৰ সজল ফাউণ্ডেশ্যনৰ মুখ্য পৃষ্ঠপোষক তথা তিনি নম্বৰ শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ এম চি এলে সজল সিংহৰ এই পদক্ষেপ জাতীয় জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি এইবাৰ ৰেম্পত খোজ দিলে বৰহোলাৰ কণ কণ শিশুৱে প্ৰতিভাৱান শিশুসকলক এখন মঞ্চ দিয়াৰ উদ্দেশ্যে এই পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতাৰ আয়োজন কৰা হয় মিচিং বড়ো আহোম ৰাভা মটক চুটিয়াকে ধৰি জনগোষ্ঠীয় সাজপাৰ পৰিধান কৰি ৰেম্পত খোজ দিলে কণ কণ শিশুসকলে মাইডে
মিডডে এইটিনৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন।